নমস্কাৰ, বিন্দু ভূষণ বৰা ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পাঠটো শেষলৈকে চাব, উপকৃত হ'ব। বানান শুদ্ধ কৰিবলৈ কাৰ মন নাযায়? সকলোৰে মন যায়। অনুমান কিন্তু আনুমানিক, শৰীৰ কিন্তু শাৰীৰিক, উপন্যাস কিন্তু ঔপন্যাসিক। কিয় হৈছে বানান বেলেগ বেলেগ, সেই কিতাপটোৱে আমি আজি জানিম। মূল শব্দটোৰ বানান জানিলেও প্ৰত্যয়যুক্ত হোৱাৰ পাছত সাধিত শব্দটোৰ বানান লিখোঁতে সাধাৰণতে আমাৰ ভুল হয়। কথাটো হ'ল, সংস্কৃত স্ন স্নি স্ন্য় স্নিক আদি তদ্ধিত প্ৰত্যয় যোগ হ'লে সাধিত শব্দবোৰত মূলৰ অ আলৈ, হ্ৰস্বও দীৰ্ঘও ঔলৈ আৰু হ্ৰস্বই এ ঐলৈ ৰূপান্তৰিত হয়। এইটোৱে হ'ল কৌশলটো। এতিয়া উদাহৰণকেইটা চালে ধাৰণাটো স্পষ্ট হৈ যাব। চাবা দেই, অনুমান যোগ স্নিক আনুমানিক, দশৰথ যোগ স্নি দাশৰথি, বৰ্ষ যোগ স্নিক বাৰ্ষিক, শৰীৰ যোগ স্নিক শাৰীৰিক, মনঃ যোগ স্নিক মানসিক। ইয়াত এইবোৰ অৰ পৰা আলৈ ৰূপান্তৰিত হ'ল। এতিয়া হ্ৰস্বও দীৰ্ঘৰ পৰা ঔ হোৱা চোৱা কেইটামান উদাহৰণ। উপন্যাস যোগ স্নিক ঔপন্যাসিক, কুৰু যোগ স্ন কৌৰৱ, ভূগোল যোগ স্নিক ভৌগোলিক, সুমিত্ৰা যোগ স্নি সৌমিত্ৰী। আচলতে এইটো সংস্কৃতত হ'লে সুমিত্ৰা, দেই আমি অসমীয়াত কাৰণেহে সুমিত্ৰা বুলি কৈছোঁ। উপভাষা যোগ স্নিক ঔপভাষিক, সেই উটো ঔ হৈ গ'ল। গুৰু যোগ স্ন গৌৰৱ, এই গুটো গৌ হৈ গ'ল। মুখ যোগ স্নিক মৌখিক, সুবৰ্ণ যোগ স্নিয় সৌবৰ্ণ। ঠিক একেদৰে হ্ৰস্বই এৰ পৰা ঐলৈ ৰূপান্তৰিত হোৱা কেইটামান ৰূপ চোৱা। দিন যোগ স্নিক দৈনিক, শিশু যোগ স্ন শৈশৱ, শিৱ যোগ স্ন শৈৱ, মানে অসমীয়াত ক'লে শৈৱ। দেহ যোগ স্নিক দৈহিক, বিষ্ণু যোগ স্ন বৈষ্ণৱ। এনেধৰণৰ বহু উদাহৰণ এই পাঠটোত দিয়া হৈছে, তোমালোকে চাব পাৰিবা। আশা কৰিছোঁ ধাৰণাটো স্পষ্ট হৈছে। যদি আপুনি কথাখিনিৰ পৰা উপকৃত হৈছে লাইক কৰিব, উৎসাহিত হ'ম, কমেণ্ট কৰিব, আৰু ভাল কৰিবলৈ চেষ্টা কৰিম, শ্বেয়াৰ কৰিব, আন দহজন উপকৃত হ'ব। ছাবস্ক্ৰাইব কৰি কাষৰ ঘণ্টাটো বজাই ন'টিফিকেশ্যন অন কৰিব, তেতিয়া মোৰ পৰৱৰ্তী ভিডিঅ'সমূহ আপুনি সকলোতকৈ আগত পাব। আজিলৈ সামৰিছোঁ। চিৰ চেনেহী মোৰ ভাষা জননী। ধন্যবাদ।